অভিমানী প্ৰিয়জনলৈ বুলি মৰহা ফুলৰ সুগন্ধি বিচাৰি এখনি চিঠি। ঐ পোৱালি, মনত আছেনে তোমাৰ? আমি যে নাগামিজ ৰেষ্টুৰেণ্টখনত তোমাৰ পচন্দৰ নাগা স্পেচিয়েল থালিখনৰ জুতি লৈ থাকোঁতে ৰেষ্টুৰাৰ ডেকত বাজি আছিল মোৰ প্ৰিয় জুবিনৰ সেই গীতটি। আঁতৰি আঁতৰি থাকিলেও তুমি নিদিবা দলিয়াই মনৰ পৰা, দূৰ দূৰণিত থাকিলেও তুমি পৃথক নকৰিবা জীৱনৰ পৰা। আৰু তুমি যে মোলৈ চাই সজল চকুযোৰে কৈ উঠিছিলা, কেতিয়াও মোক এৰি নাযাবা দেই পাহি, বৰ কষ্ট পাম। মই মাত্ৰ মৃদু হাঁহি এটি নিগৰাই প্ৰত্যুত্তৰত কৈ উঠিছিলোঁ, নাযাওঁ না, কিয়নো ইমান ভয় কৰা, বিশ্বাস ৰাখা না। মনে যদিও বহু কথাই কৈছিল, কিন্তু কিয় জানো মুখ খুলি তোমাক কোৱাৰ প্ৰয়োজনবোৰ নকৰিলোঁ তেতিয়া। কোৱা হ'লে চাগৈ তুমি মোক যোৱাবাৰ লগ পাওঁতে যিদৰে কৈছিলা তেনেদৰে কেতিয়াও নকলাহেঁতেন ন? কিন্তু মোৰ যে তোমাক সেইদিনা কোৱাই নহ'ল, তুমি মোক এৰি নাযাবা দেই, মই জীয়াই থাকিবলৈ বৰ কষ্ট পাম। তুমি মোৰ উশাহ হয় শুন। আৰু কি জানা, বহু কথাই কোৱা নহ'ল তোমাক। ভাবিছিলোঁ মোৰ সমস্ত জীৱনটোৱেইতো তোমাৰ, বহু সময় আছে হাতত, কম লাহেকৈ এটা এটাকৈ। কিন্তু তোমাৰ সৈতে কটাবলগীয়া মোৰ ভৱিষ্যতৰ সোণালী সপোনবোৰ ৰচি থাকোঁতেই তুমি কেতিয়ানো মোৰ পৰা আঁতৰিবলৈ ধৰিলা, মই উমানেই নাপালোঁ। মোৰ মাতষাৰত দিনটোৰ ভাগৰ জোৰাব বিচৰা তোমাৰ হেঁপাহবোৰে কেতিয়াৰ পৰানো মোৰ কথাত তিক্ততা পাবলৈ ধৰিলে, মই আজিও বুজিব পৰা নাই। তোমালৈ সাঁচি ৰখা মৰমবোৰেৰে হেঁপাহৰ ঘৰখনি সজোৱাৰ সপোনবোৰ ৰচি থাকোঁতেই টলকিবই নোৱাৰিলোঁ, কেতিয়ানো তুমি মোক আৱৰ্জনাৰ পচাগুণ বুলি ভাবিবলৈ ল'লা। তুমি চাগে পাহৰিলা ন, এদিন যে মোক কৈছিলা তোমাৰ চকুত মই কেতিয়াও চকু পানী ওলাবলৈ নিদিওঁ বুলি। এতিয়া কি জানা, হেৰাই যোৱা সপোনবোৰ বিচাৰি থকা মোৰ বুকুখনৰ আৰ্তনাদ সহিব নোৱাৰি মোৰ দুচকুৰে যে ধাৰাসাৰ পানী বৰষে। চৰি হা, তুমি নাকান্দিবলৈ কোৱাৰ পাছতো মই তোমাৰ কথা ৰাখিব পৰা নাই। আচলতে কি জানা, তোমাতে জিৰাব বিচৰা মোৰ ভাগৰবোৰে যে আজিও তোমাকেই বিচাৰে। সিহঁতে বুজিয়েই পোৱা নাই তুমি যে আৰু মোৰ নোহোৱা। কেতিয়াবা তোমাৰ সৈতে কটোৱা স্মৃতিবোৰে মোক বৰকৈ আমনি কৰে। সদায়ে দিনটোৰ শেষত ক্লান্ত মাতষাৰেৰে মোক আহি যে কোৱাহি, আজি কি হ'ল জানা বুলি। তোমাৰ সমস্ত কথাবোৰ তোমাৰ মনত পৰেনে? মই যে নিশ্চুপ হৈ তোমাক মৰমেৰে সাৱটি তোমাৰ কথাবোৰ সাধুৰ দৰে শুনি যাওঁ। আজি তুমি আধা বাটত অকলশৰীয়া কৰি এৰি থৈ যোৱা মইজনীৰ লগত কি হ'ল কম শুনিবা। আজি কি হ'ল জানা? দেৰিকৈ হ'লেও বুজি উঠিছোঁ মোৰ অবিহনে যে তুমি সুখী। মোৰ নিস্বাৰ্থ প্ৰেমত যে তুমি বিচাৰি নোপোৱা তোমাৰ ভাষাৰ ৰঙীন মাদকতাবোৰ। নগৰীয়া জীৱনৰ জাক জমকতাৰে খেলা কৰি ভাল পোৱা তুমিতোৱে জোনাকী পৰুৱা বিচাৰি ফুৰা মইজনীৰ লগত কেনেকৈনো গঢ়িবা তোমাৰ জীৱনৰ ৰামধেনুখন। কাছৰ পিৰলা হাতত লৈ মতলীয়া সুৰত মগ্ন হৈ কঁকাল ঘূৰাব নাজানো যে মই তোমাৰ বান্ধৱী কেইগৰাকীৰ দৰে। সেয়ে চাগৈ বেয়া পালা ন? বুঢ়ালৈতৰ পাৰত বহি তোমাৰ হাতত ধৰি
পৃথিৱীখন চোৱাৰ হেঁপাহ কৰা ছোৱালী তোমাক নালাগে বুলি যদি সেইদিনাই কৈ দিলাহেঁতেন, যিদিনা তুমি মোক নিমাতী ঘাটলৈ নি হাজাৰ সপোন পূৰোৱাৰ প্ৰতিশ্ৰুতি দিছিলা, মই চাগে কষ্টবোৰ অলপ কমকৈ পালোহেঁতেন। তুমি দিয়া প্ৰতিশ্ৰুতিবোৰ যে তোমাৰ ধেমালিহে আছিল মাথো, মই বুজি পোৱাত বহুত পলম কৰিলোঁ ন। ভুল হৈ গ'ল। তোমাক বুজি নোপোৱাৰ ভুল কৰিলোঁ মই। জানানে, পুৱাৰ সূৰুজ মোৰ প্ৰিয় আছিল। এটা নতুন প্ৰভাত আহিছে বুলি তোমাৰ হ'বলৈ বিচৰা মোৰ সপোনবোৰ দিঠকৰ বাটত আৰু এখোজ আগুৱালে বুলি। পিছে আজিকালি মই জোনবাইহে ভাল পাওঁ। অগণন তৰাৰ মাজত সিও যে অকলশৰীয়া, ঠিক মোৰ দৰেই। এতিয়া সদায়ে ৰাতিৰ নিৰ্জনতাবোৰে মোক গেলি ধৰেহি আহি। নিজকে অচিনাকি লাগে নিজৰে আগত। ভাগি যোৱা সপোনবোৰে যে মোক জুৰুলা কৰি ভাঙি থৈ গ'ল। তোমাৰ চাগে আহৰি নাই ন এবাৰ উভতি চাবলৈ? যোৱা, তুমি আগুৱাই যোৱা। তোমাৰ সুখবোৰলৈ মোৰ অভিনন্দন। মাথো মোৰ এটাই অনুৰোধ, এবাৰ আহি মোক কৈ যোৱাহি না মোৰ ভুলবোৰনো কি আছিল। ভোগা মনে যে মোৰ উত্তৰ বিচাৰি নাপায়। তোমাৰ নামৰ উশাহবোৰে যে কাৰো কথাই শুনিবই নিবিচাৰে। এবাৰ আহি শিকাই যোৱাহি না মৰহা ফুলেনো কিদৰে সুগন্ধি বিলাব পাৰে। একো নহ'লেও অন্ততঃ নিশাবোৰ মই আৰু উজাগৰি কটাব নালাগে। ইতি তোমাৰ পাহি।